মৰ্ণিং ফ্ৰেণ্ডছ, আজি যিহেতু হোলী, তেওঁলোকৰ হোলী খেলৰ পৰা আহিছোঁ। আনৰ পৰা আজি হোলী দেখাই আছোঁ। এই ভাষা দেখিছিলে আপোনালোকে, অলপ তেনেকৈ মই আক্ৰমণ কৰিব আহিব কি ধুনীয়া মোক দিবলগে, আজি দিবলগে, আজি দিবলগে। এই মোবাইল চাব লাগিছিলে,
Audio Jungle. এনেকে আমিও সৰুতে পইচা উঠাইছিলোঁ, পাৰলাইজি তিনিটকীয়া বিস্কুট খাইছিলোঁ, ৰসকাটা খাইছিলোঁ, পইচা উঠাই এতিয়া মনত পৰে। আপোনালোকে কি খাইছিল সৰুতে কমেণ্ট কৰি ক'ব। হাই ফ্ৰেণ্ডছ, আজি হোলী শেষেই কৰিলোঁ, সকলো চলি ঘৰে ঘৰে গ'ল, ল'ৰাবোৰ ঘৰে ঘৰে গ'ল, ময়ো এতিয়া ঘৰত যাওঁ। তো বাই বাই। যদি ভিডিঅ'টো ভাল লাগিল আপোনালোকে মোৰ চেনেলটো প্লিজ প্লিজ ছাবস্ক্রাইব কৰিব আৰু লাইক কৰিব, আৰু একেবাৰে শেষত সকলোকে শ্বেয়াৰ কৰিব নপৰিব, যাতে সকলোৱে দেখা পাওক যে আমাৰ হোলী কেনেকুৱা, বা যদি বাহিৰত ল'ৰাবিলাক আছে আপোনালোকৰ। আজিলৈ ইমানেই, বাই বাই।